অসমৰ নবীন জোৱানৰ সংকল্প জাগোময় অসমৰ নবীন জোৱান বুকুত জ্বলিছে মোৰ অগ্নিময় অভিমান জাগোময় অসমৰ অজেয় জোৱান কোন তই গছকি খচকি দিছ মোৰ চোতালতে আহি কৌতিকলীয়া অধিকাৰ সাৱধান হবি সাৱধান মৃত্যুৰ পতালু সখী মই লাচিতৰ তৰোৱাল লৈ জীৱনৰ নৱতম শৰাই ঘাটত আজি মোৰ ৰণসজ্জা দিম তেজ দিম মাংস দিম অস্থি মজ্জা লাখ লাখ নবীনৰ বলি যাব প্ৰাণ সাৱধান সাৱধান জাগোময় অসমৰ নবীন জোৱান নীলাচল পৰ্বতৰ শিলৰ তলত যুগ যুগ বহি মই শুনলো ইতৰ অগ্নিৰাগ নিজৰ কলিজা চিৰি আজৰিয়ে আজৰিয়ে মোৰ ৰঙা তেজেৰে ৰচিলো সভ্যতা কত অৰ্পি দিলো অকাতৰে সুন্দৰৰ চৰণত ৰক্ত জবা সমযজ্ঞ ভাগ ভাগৰুৱা পৰাণক তন্দ্ৰা অলখ দেখি কোনে দুৱাৰত আহি টংকালিলি ধনুৰ বান সাৱধান অতি সাৱধান কনকলতাৰ তপত তেজেৰে কপালত অকা মোৰ তিলক বহনিমান বিয়াল্লিছত কৰিছো ৰক্ত স্নান কৰিছো অগ্নি স্নান আই দিয়া মোৰ বিহু গামোচাৰে গুলি খোৱা তেজ মচি ৰণদেৱতাৰ ৰঙা থাপোনাৰ জ্বলাওঁ শলিতা গচি পুনৰ সস্তম সাজু হৈছো দিবলৈ জীৱন দান তিলক ডেকাৰ মই সমনীয়া মই অসমৰ ৰাতি পহৰীয়া বাপতি শাহন স্বদেশ ৰখীয়া লুইতৰ পাৰৰ মই দুৰ্মদ অজে অনৱজোৱান মোৰ অধিকাৰ কোনে গছক খচক সাৱধান সাৱধান এহাতেৰে মই বগা পদুমেৰে পূজা কৰোঁ সুন্দৰৰ আনটি হাতেৰে চলাই অস্ত্ৰ ৰোধ কৰি যাওঁ অবিচাৰ যত অত্যাচাৰ যত অন্যায় যত কদৰ্য সুৰৰ স্বাৰ্থান্ন মানুহৰ পৃথিৱীলৈ অহা নতুন আলোক ভেট দিয়া বৰ্বৰৰ মহামানৱৰ জয়গান গাওঁ অসুৰত্ব কৰোঁ ক্ষয় অসত্যক মই শংকা নকৰোঁ প্ৰতিক্ৰিয়ালৈ সমলি নদৰোঁ জানো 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 পৃথিৱীত সব সত্যৰ মহাজয় এই মহাবিশ্বাসকে লৈ অন্যায়কারীর সতে যুঁজিবলৈ হস্তম হলো মই রণসাজে আজি সেইহে সজ্জা দিবলৈ ওলাও অস্থি মজ্জা জ্বলিছে বুকুত সঞ্চিত অভিমান জাগো জাগা আজি অসমৰ অধিকাৰ ৰাখিবলৈ মৃত্যুঞ্জয় নবীন জোৱান আজি কোন কোতাছ নিৰ্জীৱ হৈ লুইত পাৰৰ ডেকা আজৰিৰে আজি তেজ বাকিৰি মচিব লাগিব চেকা তোৰ দুৰ্ভগীয়া জননীৰ পাহৰি গলিনে শৰাই ঘাটত তই এদিন বলি লৈছিলি মান ৰাখি অসমীৰ যি কি ধৰ্ম নহওক তোৰ বামুণ হুৰিৰ যিয়েই নহওক হিন্দু বা মুছলমান বৌদ্ধ হ'ব খ্ৰীষ্টান হ'ব মাথো মনত ৰাখিবি তই অসমৰ নজোৱান নতুন পৃথিৱী গঢ়িবলৈ তোৰ জাগে আদৰ্শ অতি মহান সাম্য মৈত্ৰী স্বাধীনতাৰ আৰু নৱ বিপ্লৱৰ কৰি যাওঁ তই অভিনৱ অভিযান আন তই কোনো নহও নহ মাথো তই হও নতুন দিনৰ নতুন মনৰ নৱজাগৰিত নজোৱান নৱমানৱীয় নজোৱান লুইতৰ দুপাৰে পথাৰে পথাৰে কোন কোন গাভৰু আছ কোন সপোনৰ কিনো চানেকিৰে কিনো কেশফুল বাছ অসমৰ হৌ উত্তৰ পূবে দক্ষিণে পশ্চিমে তই কোন পৰ্বতীয়া ঊৰ্ধ্বশ্ৰেণীবালা কি বনফুলেৰে লাতুমণিৰে গুঠিছ কিহৰ মালা ফুলৰ চানেকি থৈ দেও আজি থৈ দে বনৰ ফুলৰ ডলা ৰণৰ গোসানী হৈ তই আজি পৰ্বতে ভয়মে ওলা ওলা মিথ্যাচাৰৰ ফুৰহনি মাৰি আহিছে আখুৰি বল অন্যায় অসত্য যুক্তিৰে তোৰ ভাঙিব খুজিছে জাতীয় জীৱনৰ সোণৰ দৌল আজি হেজাৰ বছৰ ধৰি পৰ্বতে ভৈয়ামে লগ খাই তই গঢ়িলি জীৱন জীতি নানা বিদেশৰ আহিলে যিখিনি তাকো দিলি তই যাওঁতি যুগীয়া প্ৰীতি নানা ধৰ্মৰ নানা কৰমৰ নানা বৰণৰ জাতি উপজাতি গোট খাই ৰচিলি সুদি ভাষা অসমীয়া পৃথিৱীত বিচাৰি পাবলৈ নাই পৰ্বতৰ নিজৰা ভৈয়াম নামিলে ভৈয়ামৰ ডাৱৰে পৰ্বত চুমিলে তাতে মিলি গ'লে দেশ বিদেশৰ আহি কত না জনে অসমৰ মাটিৰে ভাগ্য গঢ়িছে বুকুৰ কুটুম হলে এনোৱা নোহোৱা নোপজা সমন্বয় মুখৰ কথাৰে চিঙি ভাঙি দি কৰিব মিছাৰি জয় বুকু পাতি তই ওলাই আহ পৰ্বতীয়া ভৈয়ামীয়া তই অসমীয়া তই অসমীয়া তই খিলঞ্জীয়া অসমীয়া